हाय फ्रेंड्स, आज मैं पुलाव रेसिपी लै आहिছোঁ। মোক এজনী ভণ্টিয়ে ৰিকুৱেষ্ট কৰিছে পুলাও ৰেচিপি দিবলৈ, সেইকাৰণে মই আজি পুলাও ৰেচিপি দিম। বেচিক্যালি যিসকল ল'ৰা ছোৱালীয়ে বাহিৰত পঢ়িবলৈ আহে বা বাহিৰত থাকে তেওঁলোকে অতি সহজে কেনেকৈ পুলাও বনাই খাব পাৰে তাৰ কাৰণে মই ৰেচিপিটো লৈ আহিছোঁ। আৰু ঘৰত থাকিলেতো মাকৰ লগত থাকিলে মাকে ভালকৈ ধুনীয়াকৈ বনাই কৰি খুৱায়, কিন্তু তেওঁলোকে যেতিয়া বাহিৰত থাকে, অকলে থাকে বা জবৰ কাৰণেই হওক, পঢ়িবলৈ কাৰণেই হওক, তেতিয়া তেওঁলোকৰো খাবলৈ মন যায়। সেইকাৰণে অতি সহজ উপায়েৰে মই সহজভাৱে বনাবলৈ লৈছোঁ পোলাও ৰেচিপি। তাৰ কাৰণে মই এই কাপটোৰ 4 কাপ জহা চাউল লৈছোঁ। এয়া 4 কাপ জহা চাউল। তাৰ কাৰণে 2টা পিঁয়াজ লৈছোঁ। মই 2টা পিঁয়াজ কাটি লৈছোঁ। মই তাৰপিছত লৈছোঁ মই 1 চামুচ নিমখ। 1 চামুচ নিমখ লাগিব মোক। তাৰপিছত লৈছোঁ মই ৰিফাইন অইল লৈছোঁ। এই বাটিটোত, সৰু বাটিটোৰ এবাটি ৰিফাইন অইল লৈছোঁ। আৰু লৈছোঁ মই আদা পেষ্ট লৈছোঁ 1 চামুচ, নহৰু পেষ্ট লৈছোঁ 1 চামুচ, লং লৈছোঁ 4টা, দালচেনি লৈছোঁ এটুকুৰা, আৰু 4টা ইলাচি লৈছোঁ, আৰু এটা তেজপাত লৈছোঁ। আৰু লাষ্টত, আৰু এইখিনি অপশ্যনেল, কাজু লৈছোঁ, কিচমিচ লৈছোঁ। এইখিনি দিলে দিবও পাৰে, নিদিলে নিদিবও পাৰে। আৰু লাষ্টত মোক 2 চামুচ ঘিউ লাগিব, এই ঘিউ লৈছোঁ। আজিৰ ইনগ্ৰিডিয়েণ্ট এইখিনিয়ে হয়। এতিয়া মই চাউলখিনি ধুই ল'ম, তাৰপিছত পোলাও বহাম, মই দেখুৱাম। এয়া মই গেছ জ্বলালোঁ। এয়া মই প্ৰেছাৰ কুকাৰ বহাই দিছোঁ। মই প্ৰেছাৰ কুকাৰত পোলাওখিনি বনাম। এয়া চাউলখিনি ধুই লৈছোঁ, ধুই পানী পেলাই লৈছোঁ। আপোনালোকে, মই জহা চাউল লৈছোঁ, আপোনালোকে বাচমতি চাউলো ল'ব পাৰে। বাচমতিৰেও পোলাও বনাব পাৰি, বাচমতি ৰাইজেৰে। মই ভিজাই থোৱা নাই চাউল, লগে লগে ধুইছোঁ, লগে লগে বহাইছোঁ। ৰিফাইন অইল ঢালিছোঁ। বেছিয়ে হ'ব, ইমান নালাগে, অলপ কমাই থৈছোঁ। বেছি হ'ব। এইখিনি ৰিফাইন লৈছোঁ, এইখিনিতে হৈ যাব মোৰ। এতিয়া মই পিঁয়াজখিনি ঢালি দিছোঁ ইয়াতে। পিঁয়াজ দিছোঁ, অকণমান জিৰা দিছোঁ। মই কোৱা নাছিলোঁ, জিৰাটো দিলে ভাল, নিদিলেও চলে। বাছ, এতিয়া পিঁয়াজখিনি মই ব্ৰাউন কালাৰ কৰি ল'ম অলপমান। এতিয়া মই নহৰুখিনি দিছোঁ, গৰম মছলাখিনিও দি দিছোঁ। লাৰি দিম, অকণ ব্ৰাউনিছ হ'ব দিম। মই আদাখিনি অলপ পিছত দিম, নহ'লে জ্বলি যাব। এনেকৈ অলপ দেৰি মই ফ্ৰাই কৰি ল'ম, অলপ কালাৰটো ব্ৰাউনিছ আহিলে হৈ যাব। এতিয়া মোৰ হৈ গৈছে ভাজাটো। মই দেখাইছোঁ, এনেকৈ ভাজিছোঁ। বেছি ব্ৰাউন কৰিলে বেছি কালাৰটো হাই হ'ব, আৰু এনেকুৱা কৰিলে একদম বঢ়িয়া কালাৰ আহিব। এইটো কালাৰতে মই এতিয়া দিম জিৰা, মই এতিয়া দিম জিঞ্জাৰ, আদাৰ পেষ্ট, আৰু দিছোঁ মই কাজু আৰু কিচমিচখিনি ঢালি দিছোঁ। এইখিনি অলপ ভাজি লওঁ। কাজু কিচমিচখিনি অলপ ভাজি লৈছোঁ 2 মিনিট।
এতিয়া হৈ গৈছে। এতিয়া ইয়াতে লাইটৰ পোহৰ অলপ কম, সেইকাৰণে বহুত ব্ৰাউন হৈছে যেন লাগিছে, কিন্তু ইমান ব্ৰাউন হোৱা নাই, এই লাইট ব্ৰাউন হৈছে। এনেকুৱা মই এতিয়া মই চাহী পোলাও বনাইছোঁ। এই পোলাও খালে গেছ নহয়, চবে খাব পাৰে। এতিয়া মই পানী ঢালিম। প্ৰথমতে মই অলপ পানী দিম, এয়া গৰম পানী হয়। এইখিনি পানী ঢালিছোঁ, মোক আৰু অলপ পানী লাগিব। ভাতৰ জোখেৰে পানী দিলে হ'ল। আমি ভাতত যিমানখিনি পানী দিওঁ সিমানখিনি পানী লাগিব। এতিয়া এইখিনি মই উতলিব দিম ভালকৈ। উতলিলে চাউলখিনি দি দিম ইয়াতে। কালাৰটো ভাল হৈছে, বঢ়িয়া হৈছে। দুই মিনিট লাগিব উতলাতে। উতলা হওঁতে 2 মিনিট 3 মিনিট লাগিব, বেছি নালাগে। ইয়াতে মোক পানী লাগিব, ইয়াত পানী ঢালিছোঁ মই এতিয়া। আগতে বেছি দিয়া নাছিলোঁ, বেছি হৈ যাব পাৰে কাৰণে। এয়া মই দিছোঁ ইমানখিনি পানী। এয়া চাউলটো এনেকুৱা লৰাই চাব কিমান পানী। আৰু যদি ইমানখিনি, এই আঙুলিটোৰ এইখিনি এনেকৈ জুখি চাম আমি। এই আঙুলিটোৰ এইখিনিলৈকে দিলেই হ'ল। বেছি গৰম হ'লে আঙুলি দিলে পুৰি যাব, বেছি কম গৰমত চাই মই আঙুলি দিছোঁ। এইখিনিলৈকে ভিজিছে, এইখিনিলৈকে ভিজিছে। আঙুলিটোৰ একৰ পানী দিছোঁ, ইমানখিনিলৈকে। এই আঙুলিটোৰ এইখিনিলৈকে পানী দিলে হ'ব, এইখিনিলৈকে পানী দিব লাগিব। এইখিনি এটা হুইচেল মাৰিছে, আৰু নেক্সট মই অলপ কমাই দিছোঁ গেছটো। কেতিয়াবা প্ৰেছাৰ কুকাৰে হুইচেল নামাৰে, তেতিয়া গম পাই পানী নাই। এতিয়া মোৰ পানী নাই, কমি গৈছে, সেইকাৰণে মই গেছটো কমাই দিছোঁ। এতিয়া কমাই দি অফ কৰি দিম। মই এতিয়া প্ৰেছাৰ কুকাৰ খুলিছোঁ। এতিয়া এয়া মোৰ পোলাও বঢ়িয়া হৈছে। এতিয়া মই চাইছোঁ চাউল টিপি, এয়া ধুনীয়াকৈ গলি গৈছে যে। দে নিমখ লাগিব নালাগে, এই ঘি দিছোঁ মই 2 চামুচ। হ'ব, নিমখ অকণ দে দাদা। হ'ব চামুচখন সোমাই দে তাতে। ইয়াতে 2 চামুচ ঘি দিছোঁ। ঘি এতিয়া মই লৰাই দিম। পোলাওটো একদম বঢ়িয়া হৈছে। ঘিটো দিলে পোলাওটোৰ চেণ্টটো বঢ়িয়া হ'ব, সেইকাৰণে ঘি দিছোঁ। বেছি দিয়া নাই, 2 চামুচ, সৰু চামুচৰ। কালাৰটো বৰ ধুনীয়া হৈছে। বাছ, এতিয়া মই চাৰ্ভ কৰিম। এয়া মোৰ পোলাওৰ ৰেচিপি হৈ গ'ল। মই বেচিকেলি ষ্টুডেণ্টৰ কাৰণে বনাইছোঁ, সেইকাৰণে মই দেখুৱাই দিছোঁ। যি পোলাও যিহৰ লগত খালেও ভাল লাগে। যেনেকৈ মই এই মাছ ফ্ৰাই কৰিছোঁ। মই এতিয়া ইভিনিং আমি নাস্তাৰ লগত খাম, ইভিনিং নাস্তা, সেইকাৰণে ফিছ ফ্ৰাই কৰিছোঁ। ফিছ ফ্ৰাইৰ লগত খাম। এয়া কণীৰ লগতো খাব পাৰি, কণী ফ্ৰাই কৰিছোঁ। কোনোবাই যদি ভাবে চিকেনৰ লগত খাব, এয়া চিকেন হয়, এই চিকেনৰ লগতো খাব পাৰে।
কোনোবাই যদি ভাবে মই কণীৰ লগত খাম, কণীৰ দমৰ লগত, কণীৰ দম, কণীৰ দমৰ কোনোবাই যদি কয় যে মই নিৰামিষ খাম, একো নাখাওঁ, তেতিয়াহ'লে চালাড, বেঙেনা ফ্ৰাই, আলু চপ, ফুলকবি পকৰা এনেকুৱা বনাইও খাব পাৰে। পোলাও মানে চবৰ লগতে পোলাওটো খাবলৈ ভাল লাগে, কিন্তু অকল যে চিকেন মাটনৰ লগতে খাব পাৰি সেনেকুৱা নহয়, চবৰ লগতে খাব পাৰি। গতিকে আপোনালোকে যদি মোৰ ৰেচিপিটো চাই ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু মই বনাইছিলোঁ, মোক যোনে বনাবলৈ কৈছিলে, মোক কোনোবাই ৰিকুৱেষ্ট কৰিছিলে, মই তেওঁলোকৰ কাৰণেই বনাইছোঁ। বেছিকেলি ঘৰত থকা মানুহবিলাকেতো জানেই, সকলো মাইকী মানুহে জানে পোলাও বনাব। গতিকে মই সহজ উপায়েৰে ষ্টুডেণ্টৰ কাৰণে বনাই দেখুৱালোঁ। শেষত আপোনালোকলৈ ধন্যবাদ থাকিল। ধন্যবাদ।